Hello guys, good morning. তো আমি যাই আছোঁ এটা স্পেচিয়েল জেগালৈ। এতিয়া মৰ্ণিং হৈছে 6টামান বাজিছে চাগে, বাজি গ'ল। এতিয়া আমি ওলাই গৈ আছোঁ। তো মই গাড়ীৰ ওচৰত আহি পালোঁ। তো আমাৰ গাড়ী পালোঁ আৰু এতিয়া আমি যাই আছোঁ গাইজ। সব কথা ইগনোৰ মানে নিজৰ মেকআপ কৰা ইম্পৰ্টেণ্ট, নিজৰ মোৰ মেকআপক ইম্পৰ্টেণ্ট দি আছোঁ। তো আমি ফাইনেলি বেকি নদী আহি পালোঁ। মামা খুদা কিন্তু যে দিছে আনিছেনে? 56 কিলোমিটাৰ আছিল, আকৌ 60 কিলোমিটাৰ হৈ গ'ল। যে বাঢ়ি কেলে থাকে মোৰ নাই, তোমাৰ কাৰণে খং উঠিছে, এইকাৰণে বাঢ়ি গৈছে ডিষ্টেঞ্চ। এয়া কি বাঢ়ি আছে? মধুৰি। বলা আমি ইমান লাগিছে মধুৰি কিন্তু কোনফালে ক'ত যায় আছো। বলা নাচাই কি চাবা মোবাইলত? মোৰ তাতে আহিব লাগিব, তেতিয়াহে দিম। আহিবা। আমি গৈ থাকোঁতে ৰাস্তাতে এখন টি গাৰ্ডেন পালোঁ। তো তাতে অকণমান ফটো উঠি ল'লোঁ। ছোৱালী মানে ফটো ইম্পৰ্টেণ্ট ন, ফটোটো লাগিবই, তো সেইকাৰণে অকণমান ফটো উঠি লৈছোঁ। আৰু ফটো এয়া আমি ঠেকচা খাই যাই আছোঁ চাৰালপাৰা। এয়া অৱস্থা আমাৰ অৱস্থা একদম বিল চেক কৰি গৈছে পেটৰ, বহুত বেয়া অৱস্থা। এই ঠেকচাতে গম পাই যে আমি কিমান কষ্ট কৰি আহিছোঁ চাৰালপাৰা। আমি যেনেকৈ আহিছোঁ, আমি চবকে মটিভ কৰিম যে আহক, ডিমটিভ নকৰোঁ। আহি ভাল লাগে, ধুনীয়া লাগে, বহুত ধুনীয়া প্লেচ হয়। গাইজ ৰাস্তাটো যেনেকুৱাই নহওক, মানে লোকেশ্যনটো আহি গোটেই দুখভাগৰখিনি নোহোৱা হৈ গৈছে আৰু বহুত ভাল লাগি গৈছে, মানে দেখি চব মানে পাহৰি গৈছোঁ। এতিয়া আমি যাই লৈ নিজৰ টেণ্টটো ৰেডি কৰোঁ আৰু প্লাছ আমাৰ কি বুলি কয়, খোৱাৰ কাৰণে আমি অকণমান বজাৰ কৰি আনিছিলোঁ। তো খোৱাৰ যোগাৰখিনি কৰি লওঁ, তাৰপিছততো কিবা অকণমান খাব লাগিব ন, আমি একো খোৱা নাছিলোঁ। এইফালে আমাৰ খোৱাৰ যোগাৰ কৰি আছে, এইফালে ঠিক কৰি আছে। আৰু চাওক গাইজ লোকেশ্যনটো পূৰা গাড়ী, মানে ইমান ক্ৰাউড হৈছে। প্লিজ আপোনালোকে কোনোবাই গ'লে কিন্তু উইকেণ্ডত নাযাব, নৰ্মেল ডে'ত যাব, তেতিয়া যাই ভাল পাব। লেটো নহ'ব, পেট পূজাটো ইম্পৰ্টেণ্ট হয়। তো আমি চাওমিন আৰু ফ্ৰাইড ৰাইচ কিনি লৈছিলোঁ। তো আমি গোটেইকেইটা খোৱাত লাগি গৈছোঁ। আমাৰ ফাইনেল ডেষ্টিনেশ্যন, কিন্তু ইমান ক্ৰাউড। এয়া আমাৰ কেমেৰামেন টিকলি, কি হ'ল? আপোনালোকে পানী চাওক, ইমান ধুনীয়া, মানে ধুনীয়াকৈ পানীবোৰ বৈ আছে আৰু ইমান ঠাণ্ডা ঠাণ্ডা পানী। আমিতো নামিছোঁৱে, আমাৰ লগত এই পোৱালীজনীও নামিছে, মানে গোটেইকেইটা পূৰা পানীত নামি উৎপাত কৰি আছিলোঁ। এয়া চাওক, গোটেইকেইটা আমি পানীত নামি লৈছোঁ পূৰা।